wait upon the Lord, actually. Isurot ami opekha kurim, aru isure kotha koy, actually. Edin mo eta bike puri asilo, ama determine korilo, probhu etu mor jibonot hosa hobo lage, actually. Kyon kise mor mer bilake mor mat buji paye boli kise. Mor mer bilake mor mat buji paye. Tar mane, apni jodi mer hoy, apni isur mat huni bolage, actually. বুজি পাব লাগে তো ইয়াত এটা প্রসেস আছে এটা ট্রেনিং আছে আমি যদি কেতিয়াবা সময় পাও মই আপোনাক সিস্টেম কৈ দিব পাৰো বহুতে জানে আৰু বহুতে নাজানে আৰু নজনা বিলাকৰ কাৰণে আপুনি জনা বিলাকৰ পৰা শিকিলব কেনেকে ঈশ্বৰ মাত শুনে কেনেকে আপুনি গম পাব দিস ইজ গড একচুৱেলি এদিন মই কলেজৰ পৰা আহি আছিলো আৰু জাস্ট মই তেতিয়া মই ট্ৰেকাৰত অহা যোৱা কৰি থাকো আৰু মই দুটামান বজাত আহি পেলাই ট্ৰেকাৰত বহিছিলো একচুৱেলি আৰু যেতিয়া মই বহি আছিলো যেনে তেনে ছিটটো পাইছো ট্ৰেকাৰত ছিট পাবলৈ বৰ দিগদাৰ আৰু যেতিয়া বহি আছো পবিত্ৰ আত্মা মোক কৈছে নামা কৈছে প্ৰভু যেনে তেনে ছিটটো পাইছিলোহে আকৌ তুমি নামা কৈছা এনে তোমাক কৈছো য়েছ বছ নামিবতো লাগিব মই যেতিয়া নামিলো আৰু মই কৈছো কি কৰিব লাগিছিলে নমাই দিলে একচুৱেলি আৰু মই যেতিয়া থিয় হৈ আছো তাত তেতিয়া মই দেখিলো আমাৰ সৰু পানীৰ ফালে এজন মানুহ আহি আছে বাইক লৈ পেলাই হেনে আৰু তেওঁ মই ক'লো খুৰা ময়ো যাওঁ ক'লে আৰু যেতিয়া মই বাইকত উঠিলো ঈশ্বৰে মোৰ 10 টকা বচাই দিলে ভাবিছে আৰু যেতিয়া আহি আছিলো তেওঁ কদম গুৰি পাই গ'ল আৰু তেওঁ কৈছে মই কাছ মাৰি ফালেহে যাম কৈছে মোক নমাই দিলে ইমান ৰ'দত হ'লে আৰু কৈছে প্ৰভু আকৌ মোক খোজকঢ়াইছা তুমি আৰু যেতিয়া মই খোজকাঢ়ি আহি আছো মই এজন মানুহক চাইকেলত অহা থাকি দেখিছো একচুৱেলি আৰু তেওঁ মোক দেখি পেলাই কৈছে দিগন্ত বুলি কৈছে মই মোৰ ছোৱালী একদম বহুত বেয়া অৱস্থাত আছে বেমাৰ হৈ পেলাই তুমি সোমাই যাবা একদম ডক্টৰৰ ওচৰত গৈ আছো তুমি স্পীড যাবা আৰু সোমাই যাবা বুলি কৈছে হেনে আৰু মই যেতিয়া গৈ পেলাই সোমাইছো মানুহবোৰ ৰৈ আছে চেঞ্চলেছ হৈ আছে তাই একচুৱেলি আৰু যেতিয়া সোমাইছো আৰু তাত কেথলিক হেৰি হয় তেওঁলোকে আৰু আৰু যেতিয়া ডক্টৰ মানে কম্পাউণ্ডাৰ আহিলে আৰু এইটো মুছলিম এজন আহি গ'ল মানে আৰু যেতিয়া মই থিয় হৈ আছো ঈশ্বৰে কৈছে যোৱা মূৰত ধৰা আৰু যীশুৰ নামত ভাল হ'বলৈ কোৱা বুলি কৈছে হে প্ৰভু আজি নহয় কৈছোঁ মানে ইয়াৰ পৰাই প্ৰাৰ্থনা কৰি দিওঁ আৰু মই কৈছোঁ মানে তো মানুহবিলাকৰ আগত গৈ মাথাত ধৰিব মন যোৱা নাই মানে বাট ভেৰি ষ্ট্ৰং ৱৰ্ড আছিলে আৰু মই গ'লো যীশুৰ নামত তোমাক সুস্থ হ'বলৈ কৈছোঁ আৰু অলপ দেৰিয়ে নৰলৈ ওলাই পেলাই গুচি গ'লো মানে আমাৰ ঘৰ আহি পালোঁ আছিলে নেক্সট দিনাখন তাই আমাৰ ঘৰলৈ আহিলে আৰু তেওঁ কৈছে যে মই যেতিয়া 2টামান বাজিছিলে মই চেঞ্চলেছ হোৱাৰ আগতেই মোৰ আপোনালৈ বৰ মনত পৰিছিলে কৈছে মোক এনেকুৱা লাগিছিলে যদি আপুনি আহি মোৰ মূৰত হাত দিয়ে মই সুস্থ হৈ যাম আৰু ঈশ্বৰে তাইৰ প্ৰাৰ্থনা শুনিলে একচুৱেলি আৰু সেইকাৰণে মোক ট্ৰেকাৰৰ পৰা নমালে যদি মই ট্ৰেকাৰত আহিলোহেঁতেন তাৰ বাপেকক লগ নাপালোহেঁতেন প্ৰেইজ দ্য লৰ্ড হালেলুয়া চ' আমি ঈশ্বৰৰ মাত বুজিব পাৰোঁ চাৰ্চ বুজিব পাৰোঁ আমেন মই যেতিয়া যাওঁ একচুৱেলি ঈশ্বৰ বাইকক ক'বৰ কাৰণে তো মোৰ কেতিয়াবা অকণমান ডিফিকাল্ট হয় যদি মোক টপিক দি দিয়ে একচুৱেলি এইটোৱে মোৰ অলপমান প্ৰব্লেম মানে কাৰণ মই ৰিয়েলি যাওঁ একচুৱেলি বাই বিলিভিং দ্য হোলী স্পিৰিট মই পবিত্ৰ আত্মাকেই বিলিভ কৰোঁ মই কওঁ যে হোলী স্পিৰিট স্পিক টু ইয়াৰ পিপল আৰু সেইবুলি মই প্ৰিপেয়াৰ নকৰাকৈ নাহোঁ একচুৱেলি মই কাউণ্টলেছ মেছেজ প্ৰিপেয়াৰ কৰি পেলাই আহোঁ অ'কে মই চাৰ্চত মেছেজ এনেই প্ৰিপেয়াৰ নকৰাকৈ নাযাওঁ একচুৱেলি মোৰ তাত অলৰেডি সদায় মেছেজ প্ৰিপেয়াৰ থাকে একচুৱেলি মই টাইম পালেই মেছেজ বনাওঁ একচুৱেলি অ'কে লাইক খ খ মেছেজ পৰি আছে এভৰি ডে মই তাক উলিয়াব পাৰোঁ ক'ব এভৰি ডে এইটো মই কৰি থাকোঁ বাট যেতিয়া আমি ষ্টেজত যাওঁ ঈশ্বৰে কৈছে স্পিক টু দিছ একচুৱেলি এইটো কথা কোৱা কাৰণ আপোনাক কি প্ৰয়োজন আছে পবিত্ৰ আত্মাহে জানে হালেলুয়া প্ৰেইজ দ্য লৰ্ড এনকাউণ্টাৰ জৰুৰী আছে চাৰ্চ এনকাউণ্টাৰ যীশুক এনকাউণ্টাৰ কৰিব লাগিব একচুৱেলি পাৰ্চনেলি যীশুৰ বিষয়ে জনা আৰু যীশুক জনা দুইটা বেলেগ বস্তু হয় অ'কে ঈশ্বৰক জনা আৰু ঈশ্বৰৰ বিষয়ে জনা টু ডিফাৰেণ্ট থিং আপুনি আৰু মই ঈশ্বৰক বিষয়ে জানিব পাৰোঁ আৰু কোনোবাই ঈশ্বৰক জানে একচুৱেলি দানিয়েল 11:30 মেবি 32 হয় চাগে একচুৱেলি 11:32 তাৰ বি পাৰ্টটো যদি আমি চাম তাত কৈছে যিসকলে নিজৰ ঈশ্বৰক জানে তেওঁলোকে কৃতকাৰ্য হ'ব বুলি কৈছে অসমীয়াত বৰ ষ্ট্ৰং নহয় কিন্তু ইংৰাজী অকণমান ষ্ট্ৰং হয় তাত কৈছে তাত কৈছে দ'জ হু ন' দেয়াৰ গড উইল ডু দ্য এক্সপ্লইটছ বুলি কৈছে তেওঁবিলাকে ধামাকা কৰিব বুলি কৈছে তাত এনেকুৱা লিখা নাই যিবিলাকে ঈশ্বৰৰ বিষয়ে জানে তাত কৈছে যিজনে নিজৰ ঈশ্বৰক জানে ডায়ুদ ঈশ্বৰৰ কাৰণে বৰ আচৰিত কাম এইকাৰণে কৰিলে কাৰণ তেওঁৰ নিজৰ ঈশ্বৰক জানিছিলে একচুৱেলি হালেলুয়া আৰু যদি আপুনি এক্সপিৰিয়েঞ্চ নকৰে ঈশ্বৰক আপুনি কনফিডেণ্ট হ'ব নোৱাৰে একচুৱেলি আপুনি জানে ডায়ুদে কি কাৰণে গলিয়াতক মাৰিব পাৰিলে কাৰণ আগতে তেওঁ বাঘ আৰু ভালুক মাৰি থৈছে একচুৱেলি
আৰু কৈছে যিজন ঈশ্বৰে মোক বাঘ আৰু ভালুকৰ হাতৰ পৰা বচাইছে আজি সেইজন ঈশ্বৰে মোক তোমাৰ হাতত উঠাব যদি আপুনি জীৱনত মাথা বিষ খুব ভাল কৰি পাইছে পেট বিষ ভাল কৰি পাইছে যেতিয়া কেঞ্চাৰ আহিব আপুনি ক'ব পাৰিব যিজন ঈশ্বৰে মোৰ পেট বিষ আৰু মাথা বিষ ভাল কৰে সেইজন ঈশ্বৰে কেঞ্চাৰো ভাল কৰিব যিজন ঈশ্বৰে মোক 10,000 দিব পাৰে সেইজন ঈশ্বৰে আপোনাক 10,000 দিব পাৰে যিজন ঈশ্বৰে আপোনাক 10,000 দিব পাৰে তেওঁ আপোনাক 10,00,000 দিব পাৰে একচুৱেলি বাইবেলে কৈছে একৰ্ডিং টু ইয়াৰ ফেইথ তোমাৰ বিশ্বাসৰ মতে কাম হৈ যাব প্ৰেইজ দ্য লৰ্ড হালেলুয়া তো চাৰ্চ আজি মই আপোনাক ইনভাইট কৰিছোঁ টেক গড এট ৰিস্ক ঈশ্বৰক ৰিস্কত লৈ লওক তেওঁৰ বাইকক ৰিস্কত লৈ লওক একচুৱেলি বাইকৰ কি কৈছে ডু ইট বাইকক মই এদিন কৈছোঁ প্ৰভু মই পাই গ'লোঁ চাবি মই এদিন গীতমালা 41 এটা পঢ়ি আছিলোঁ আৰু তাত লিখা আছে একজেক্টলি মই যদি চাওঁ তাত 41 হ'ব লাগে হয়নে আৰু তাত কৈছে যে যি লোকবিলাকে দৰিদ্ৰবিলাকলৈ চিন্তা কৰে আৰু তেওঁবিলাকে ঈশ্বৰে বুলি কৈছে তেওঁলোকৰ সংকটৰ কালত উদ্ধাৰ কৰিব তেওঁ নৰিয়াত পৰি থাকিলে তেওঁক সুস্থ কৰিব আৰু তেওঁক দেশত জীয়াই ৰাখিব বুলি কৈছে একটা কাম কৰি দিবলৈ কৈছে যিবিলাকে দৰিদ্ৰবিলাকৰ কাৰণে চিন্তা কৰে কোনোবাই বিপদত আছে আপুনি চিন্তা কৰিছে একচুৱেলি আৰু এই কামটো মই যেতিয়া বুজি পালোঁ অ' বাইবেলে এনেকৈ কৈছে মোৰ বিপদত যদি মই সহায় পাব লাগে আজি কোনে বিপদত আছে অকণমান চাব গোটেই পৃথিৱীৰ বিপদৰ মানুহক মই সহায় কৰিব নোৱাৰোঁ একচুৱেলি কিন্তু পবিত্ৰ আত্মাই যাক কয় মই তাক পাৰোঁ একচুৱেলি হালেলুয়া কোনোবা ষ্টুডেণ্টৰ এডমিশ্যন ফিজ আপুনি দি দিব পাৰে একচুৱেলি কোনোবা হস্পিটেললৈ গৈছে আপুনি চব দিব নোৱাৰিব 500 এটা আপুনি দিব পাৰে একচুৱেলি 100 এটা দিব পাৰে এসাঁজ ভাত আপুনি লৈ যাব পাৰে একচুৱেলি কোনে বিপদত পৰি আছে আৰু তেনেকুৱা ষ্টৰি এবাৰ মোৰ কলিগ একচুৱেলি ইংলিছ মোৰ যিজন ইংলিছৰ হয় আৰু তেখেতৰ দেউতা বেমাৰ হৈ আছিলে একচুৱেলি আৰু তেখেতৰ দেউতা বেমাৰ হৈ থাকোঁতে ময়ো অকণমান দিবলৈ মন গৈছে একচুৱেলি কাৰণ ক্ৰিটিকেল কণ্ডিশ্যন আছিলে বাট মোৰ ওচৰত 10,000 আছিলে একচুৱেলি মই ক'লোঁ এইটো তুমি লোৱা কিবা এটা তোমাৰ সহায় হ'ব একচুৱেলি আৰু তেওঁ কৈছে বহুত ধন্যবাদ মোৰ ওচৰত পইচা বহুত শ্বৰ্ট হৈ আছে কাৰণ অলৰেডি আমি 6-7 lakhs ইউজ কৰি দিলোঁ লাইক ট্ৰিটমেণ্ট চলি আছে আৰু তেনেকুৱা হৈ গ'ল দেন 2019 মোৰ মাৰ প্ৰব্লেম হৈ গ'ল অকণমান একচুৱেলি কঁকালৰ প্ৰব্লেমচ হ'ল আৰু জাষ্ট মই ডিমাপুৰ যেতিয়া লৈ যাবলৈ হৈছে তো মই ছুটি লৈছিলোঁ একচুৱেলি আৰু তেতিয়া তেওঁ কৈছে কি হৈছে মাৰ একচুৱেলি তাৰ এনেকুৱা হৈ গ'ল একচুৱেলি আৰু তেওঁ কৈছে দিছ ইজ দ্য এটিএম কাৰ্ড কৈছে এইটো এটিএম কাৰ্ড মোৰ হয় লৈ যাওক ইয়াত 2,00,000 আছে যিমান লাগে লৈ ল'ব বুলি কৈছে মই কৈছোঁ 10,000 ক'ত আৰু 2,00,000 ক'ত হয়নে মই কৈছোঁ মোৰ হাতত এতিয়া পইচা আছে একচুৱেলি মোক লাগিলে মই লৈ ল'ম একচুৱেলি হালেলুয়া প্ৰেইজ গড তো আমি ঈশ্বৰক ৰিস্ক ল'ম একচুৱেলি বিনা বিশ্বাসেৰে ঈশ্বৰক সন্তুষ্ট কৰা অসাধ্য টান বুলি কোৱা নাই ঈশ্বৰে অসাধ্য সাধ্যই নহয় তেতিয়াহ'লে বিশ্বাস মানে কি আজি এটা ডেফিনেশ্যন আমি শুনিছোঁ বিশ্বাস মানে ৰিস্ক ঈশ্বৰক ৰিস্ক লোৱা যদি আপুনি ঈশ্বৰক ৰিস্ক ল'ব পাৰে ফৰ এক্সাম্পল যদি ভাইটি ৰণীয়ে মোক কৈ দিয়ে যে দাদা একচুৱেলি চিন্তা নকৰোঁ ব'লক খাবলৈ যাওঁ ৰেষ্টুৰেণ্টত আৰু যদি তেওঁ তেওঁৰ ফ্ৰেণ্ডক লৈ আহে কোৱা ব'লা দাদা পইচা দিব হয়নে তো মই ভাবিম ইমান যদি কনফিডেন্স দেখুৱাইছে হয়নে তো আই হেভ টু ছাপৰ্ট হিম একচুৱেলি মই তাক ছাপৰ্ট কৰিব লাগিব তো আমি যদি আমাৰ বাবাক এনেকুৱা কনফিডেন্স দেখুৱাব পাৰোঁ হয়নে বাবাই ছাপৰ্ট কৰিব একচুৱেলি মই চাৰ্চ যেতিয়া ষ্টাৰ্ট কৰিছোঁ ফাউণ্ডেশ্যন মাৰিবলৈ প্ৰভুক কৈছোঁ প্ৰভু 1,00,000 আছে কিন্তু 30,00,000 চাৰ্চ বনাম একচুৱেলি মোৰ বাবা আছে একচুৱেলি হালেলুয়া প্ৰেইজ গড ঈশ্বৰে আপুনি যদি তেওঁক দম দেখুৱাব পাৰে তেনেকুৱা যেনেকৈ আমি কেতিয়াবা ফুটানি দেখুৱাই আমাৰ ল'ৰা ছোৱালীবিলাকে বাবাক লৈ পেলাই হয়নে মোৰ বাবা ইমান এবাৰ মই এটা ষ্টৰী শুনিছোঁ যে এজনে কৈছে মোৰ বাবা ইমান স্পীডত খোজকাঢ়িব পাৰে বুলি কৈছে হয়নে তো এজনে কৈছে নহয় মোৰ দেউতা আমিতো তেনেকুৱাই হয় হয়নে কোনোবা গ'লে মোৰ দেউতাটো বুলি কৈছে ইমান দূৰকৈ দৌৰিব পাৰে নহয় বুলি কৈছে বাছতকৈও বেছি স্পীড যায় বুলি কৈছে তো 3 নম্বৰটো এতিয়া কি ক'ব হয়নে যদি তেওঁৰ দেউতা বাপেক বাছতকৈ স্পীড যায় তেওঁ কৈছে মোৰ দেউতা ইমানেই ফাষ্ট এৰোপ্লেনতকৈ আগত যায় কৈছে প্ৰাউড বাবাক লৈ পেলাই ইমান গৌৰৱ হয়নে এজ এ চিলড্ৰেন অফ গড আমি আমাৰ বাবাক লৈ গৌৰৱ কৰিব লাগে আমি ক'ব পাৰিব লাগে যে মোৰ বাবা যিকোনো কাম কৰিব পাৰে একচুৱেলি আমি চেতানক ক'ব পাৰিব লাগে যে তুমি মোক ডেষ্ট্ৰয় কৰিব বিচাৰিছা কিন্তু মোৰ বাবা আছে একচুৱেলি হালেলুয়া প্ৰেইজ দ্য লৰ্ড ফেইথ বিশ্বাস হৈছে কনভিকশ্যন একচুৱেলি কনভিকশ্যন ইন দ্য ইণ্টেগ্ৰিটি অফ গড ঈশ্বৰৰ বিশ্বাসযোগ্যতাক আপুনি বিশ্বাস কৰে একচুৱেলি আৰু নাম্বাৰ্ছ মেবি
1939 or 1930 Fulfill the 100% guarantee. So, Ishwar says, "Moi, manu no hoy. Ami to manu hoy. Ami to kitaba thogi dibo paru actually. Ami mistake kuri bo paru. But Ishwar says, "Moi manu no hoy actually. Moi koisu aru nokuri mene kwa kiba hobo parene. Bible says, "Moi husto korta hoy actually. Moi husto korta hoy. Jihua rafa hoy moi actually. Khali Jisur manu bilak nizor manu bilak ei bharokha nokore. Apni jane Ishwar beshi ke obishak kune kore Christian bilake kore. Christian, I mean, কওঁ হে বিশ্বাস কৰো বুলি কিন্তু আমি ৰিয়েলি বিশ্বাস নকৰো আপুনি কৰিব পাৰে কিন্তু মই বেছি খ্ৰীষ্টান লোক পাইছো যিবিলাকে বিশ্বাস নকৰে একচুৱেলি ইমোশনেল গড মুভছ বাই ইয়ৰ ফিলিংস আপোনাৰ ইমোশন আপোনাৰ দুখ বেদনা ঈশ্বৰক বেয়া লাগে বাট গড ডাজ নট মুভ বাই ইয়ৰ ফিলিংস একচুৱেলি ঈশ্বৰ আপোনাৰ জীৱনত কাম নকৰে আপুনি ইমোশনেল হোৱাৰ কাৰণে গড মুভছ বাই হিজ ৱৰ্ড একচুৱেলি ঈশ্বর তেওঁৰ বাক্যৰ জৰিয়তে কাম কৰে আপুনি যদি তেওঁৰ বাক্যত থিয় হ'ব পাৰে বাইবেলে আছে কাম লেট আছ ৰিজন টুগেডাৰ বুলি কৈছে আহা তুমি যে আশীৰ্বাদ পাব লাগে কোনটো বেচিছত তুমি ডিমাণ্ড কৰিবা একচুৱেলি ব্ৰিং ইয়াৰ ষ্ট্ৰং ৰিজনছ বুলি কৈছে তোমাৰ ষ্ট্ৰং ৰিজনছ লৈ পেলাই আহা একচুৱেলি তোমাক কাৰণ দৰখোৱা মই কি কাৰণে তোমাক ডেলিভাৰ কৰিব লাগে তোমাক কাৰণ দৰখোৱা মই কি কাৰণে তোমাক উন্নতি দিব লাগে আৰু যদি আমি ক'ব পাৰোঁ লৰ্ড ইট ইজ ৰিটেন ইন ইয়াৰ ৱৰ্ল্ড তোমাৰ বাক্যত লিখা আছে ইট ইজ ইয়াৰ ৱৰ্ল্ড আৰু তোমাৰ বাক্যৰ মতে মই ডিমাণ্ড প্লেচ কৰিছোঁ এইটো বাক্য মোৰ জীৱনত ৰিয়েলিটি হ'ব লাগে একচুৱেলি আৰু সেইকাৰণে আমি প্ৰাৰ্থনা যেতিয়া কৰোঁ যদি বাক্যবিহীন প্ৰাৰ্থনা পাৱাৰলেছ প্ৰাৰ্থনা হয় একচুৱেলি বাক্যবিহীন আৰাধনা পাৱাৰলেছ আৰাধনা হয় য'ত বাক্য নাই তাত ঈশ্বৰো নাই গতিকে ঈশ্বৰক যদি আপোনাৰ জীৱনত আপুনি আনিব বিচাৰিছে দেন ব্ৰিং দ্য ৱৰ্ড অফ গড ঈশ্বৰৰ বাক্য ভেৰি পাৱাৰফুল জানে আপুনি হিউমেন বডি আমি যদি চাওঁ আৰু হিউমেন বডিত একচুৱেলি 70% পানী আছে 70% মেডিকেল চায়েন্সে কৈছে আৰু আমাৰ স্বাস্থ্যক যদি আমি ভাল ৰাখিব লাগে তেতিয়াহ'লে আমি বিশুদ্ধ পানী খাব লাগে একচুৱেলি বিশুদ্ধ যি পানী যিকোনো মানে পানী খালেই নহ'ব বিশুদ্ধ পানী পিয়ৰ ৱাটাৰ আৰু যদি কেনেবাকৈ আমাৰ শৰীৰত বিশুদ্ধ পানীৰ অভাৱ ঘটে বেছিভাগ বেমাৰৰ কাৰণ পানী হয় একচুৱেলি অ'কে আৰু তাৰ যেতিয়া আমি অভাৱ হৈ যায় আমাৰ প্ৰব্লেমবিলাক দেখা দিয়ে ইন স্পিৰিচুৱেল লাইফ আত্মিক জীৱনত ঈশ্বৰৰ বাক্য ঈশ্বৰৰ বাক্য যদি আপোনাৰ জীৱনত পৰ্যাপ্ত পৰিমাণৰ ঈশ্বৰৰ বাক্য নাই আপোনাৰ বেমাৰ আৰম্ভ হৈ যাব একচুৱেলি ছাফিচিয়েণ্ট পানী ডাউড এটা চিক্ৰেট কৈ থৈ গৈছে তেওঁ কৈছে যে যি লোকবিলাকে নদীৰ কাষৰ ৰোৱা হৈ থাকে গছ সেই গছটো সদায় সেউজীয়া হৈ থাকে বতৰত ফল দিয়ে আৰু পাত জয় নপৰে কিন্তু সেইটো গছ নদীৰ কাষত থকা জৰুৰী আছে একচুৱেলি স্পিৰিচুৱেল লাইফত ঈশ্বৰৰ বাক্যৰ নদীৰ কাষত যদি আপোনাৰ জীৱন নাই আপুনি শুকাই যাব একচুৱেলি শুকান হৈ যাব ভৰপূৰতা লাগিব ঈশ্বৰৰ বাক্যৰ আপোনাৰ চিন্তাত ঈশ্বৰৰ বাক্য আপোনাৰ কথাত ঈশ্বৰৰ বাক্য আপোনাৰ বিজনেছৰ কাৰণ ঈশ্বৰৰ বাক্য আপোনাৰ চাকৰি ঈশ্বৰৰ বাক্য এভৰিথিং গডছ ৱৰ্ড তাৰমানে আপুনি ঈশ্বৰৰ বাক্যৰ নদীৰ কাষত ৰোৱা হৈ আছে আপুনি কেতিয়াও নহকাব দিছ ইজ দ্য চিক্ৰেট চাৰ্চ এইটো চিক্ৰেট হয় চাবি হয় যদি আপুনি জীৱনত শুকাবলৈ মন নাই এই চাবিটো আজি লৈ যাওক একচুৱেলি ঈশ্বৰৰ বাক্যত দিনে ৰাতি ধ্যান কৰিবা বুলি কৈছে জিহুছোৱাক যেতিয়া ঈশ্বৰে মাতিলে মুচিৰ পিছত লিডাৰ হ'বৰ কাৰণে ঈশ্বৰে তেওঁক বেলেগ ট্ৰেইনিং দিয়া নাই কেনেকৈ লিডাৰ হয় তেওঁ প্ৰথমে ক'লে মোৰ এই ব্যৱস্থা পুথিখনি তোমাৰ মুখৰ পৰা আঁতৰি যাবলৈ নিদিবা তোমাৰ মুখৰ পৰা আঁতৰি যাবলৈ নিদিবা যীশুৱে এটা কথা কৈ থৈ গৈছে মেথিউ 12 যদি আমি চাওঁ 30 মেবি 6 একজেক্টলি মোৰ মনত নাই আৰু তেওঁ কৈছে যে আউট অফ দ্য এবাণ্ডেন্স অফ ইয়াৰ হাৰ্ট মাউথ স্পিক্স
আমার মুখে কেনেকে কথা কয় যদি আপনি প্রশ্ন করে আপনার হৃদয় যেটা ভর্তি হয়ে আছে সেটাই উলায় আসলে আপনার মুখত আর যীশুস ঈশ্বরে কৈছে এই ব্যবস্থা পুথিখনি তোমার মুখৰ পৰা আঁতৰি যাব নিদিবা তাৰ মানে কৈছে প্ৰথম কথাটো যে তোমাৰ হৃদয়ত মোৰ বাক্য ঠেলি ঠেলি ভৰাই থবা একচুৱেলি মুখ খুলিলেই ঈশ্বৰৰ বাক্য ওলায় আপুনি দেখিছে এনেকুৱা কিছুমান মানুহ লগ পালে যে পলিটিকেলৰ কথা পাতে ঠেলি ঠেলি ভৰাই থৈছে কিছুমান মানুহ লগ পাব খালি নিউজৰ কথা কয় হয়নে গতিকে মানুহৰ লগত আপুনি কথা পাতিলেই গম পাব হৃদয়ত কি আছে একচুৱেলি হালেলুয়া প্ৰাইজ গড আৰু যদি কেনেবাকে আপোনাৰ হৃদয় ঈশ্বৰৰ বাক্যৰে ফুলফিলড হৈ আছে সাফিচিয়েণ্ট লেভেলৰ ঈশ্বৰৰ বাক্য আপোনাৰ জীৱনত আছে নো ডেমনস কেন চিট ইউ একচুৱেলি কোনো চৈতানে আপোনাক ডিষ্ট্ৰয় কৰিব নোৱাৰে একচুৱেলি আপুনি চৈতানক চেলেঞ্জ কৰিব পাৰিব একচুৱেলি কিন্তু আমি এনে ঈশ্বৰৰ বাক্য নোহোৱাকৈ যদি তাক চেলেঞ্জ কৰি থাকে চৈতানক মুৰ্গী নিচিনা মাৰিব আপোনাক একচুৱেলি আপুনি যে ভাবে চৈতান পাৱাৰলেছ হয়নে হয় এটা জেগাত পাৱাৰলেছ হয় সি অকল সব জেগাত নহয় শৈতান ইমান পাৱাৰলেছ নহয় একচুৱেলি আপুনি ভাবি চাওক শৈতান কিমান পাৱাৰফুল হ'ব পাৰে বাইবেলে ইজিকিয়েলে এক্সপ্লেইন কৰিছে তেওঁ এনইণ্টেড চিৰাপ আছিলে বুলি কৈছে এনইণ্টেড আমি সকলো সদায় জানো যে তেওঁ গান গাইছিলে ৱৰশ্বিপ লিডাৰ আছিলে হয় গান গাইছিলে তেওঁ একচুৱেলি কিন্তু বাইবেলে কৈছে যে তেওঁ এনইণ্টেড চিৰাপ আছিলে চিৰাপ এঞ্জেলছবিলাকৰ হায়েষ্ট কেটেগৰীৰ এঞ্জেলছ হয় তেওঁলোকে চিৰাফিম আছে কিন্তু চিৰাপ টপ ক্লাছ এঞ্জেল হয় একচুৱেলি আৰু সেইকাৰণে যেতিয়া আমি চালোঁ তেওঁ এনইণ্টেড আছিলে আজিও আছে তোর এনইন্টিং একচুয়ালি শৈতানের ওসরত কিন্তু কারাপ্টেড হয়ে গেল ঈশ্বরের শক্তি লো ঈশ্বরের এগেনস্টতে আছে একচুয়ালি আর শৈতানক কেটে আমি ঈশ্বরের লগত মিলাব খুঁজো শৈতান ঈশ্বর কম্পিটিশনত নাহে একচুয়ালি শৈতান ঈশ্বরের সৃষ্টি হয় জাস্ট তেও আমাক ধ্বংস করবলে আমার পিছত লাগি আছে বাট তেও পাওয়ারফুল হয় মই যেটো জায়গা তেও দুর্বল হয় মই কই দিম আপনা খানে কিন্তু সব জায়গা তেও দুর্বল নহয় আপনি মরিব তার লগত একচুয়ালি যদি আপনি না জানে আপনি কেতিয়াবা আমি ভাবো যে শৈতানে ঈশ্বরের উপস্থিতি পলায় ন ইয়াত বহুত শৈতান বহি আছে বহুতের লগত আছে লগত আছে ডেমন্স বিলাক ওকে আমি ভাবো যে ঈশ্বর প্রেজেন্স এমএবি অ্যানয়েন্টেড প্রিচারে প্রিচিং করে আছে শৈতান সব পলালে নাই পলুয়া ঈশ্বরের প্রেজেন্সত শৈতানের এক্সেস আছে একচুয়ালি মই বাইবেল পাস্টরে কি কথা কই আছে না মই বাইবেল কই আছো আপনার বাইবেলত লিখা আছে ইয়োবের পত্র আপনি পড়িব এবার ঈশ্বরে কলে হে তুমি কোপরা আহিলা ভেরি প্রেজেন্স অফ গড তৃতীয় হেভেনত গৈছে তেওঁ থার্ড হেভেন যত পিতৃ ঈশ্বর বহি থাকে আর তাত কৈছে কোর আহিলা তুমি ঈশ্বরে সুধিছে সব পৃথিবীত ঘুরি ফুরি আহিল বলে গেছে তো কৈছে মোর ডাক আৰু ইউবক দেখা নাপালা তো আপনি কেনেকে ভাবিছে ঈশ্বর উপস্থিত হলে তেওঁ পলায় নপলায় যীশুর লগত মুখামুখি কথা পাতি আছিল সেখানে লিভিং ওয়ার্ড অফ গড লগত হয় যীশু একচুয়ালি লিভিং ওয়ার্ড অফ গড আর তার লগত তাক পরীক্ষা করে আছে তুমি যদি ঈশ্বর পুত্র হওয়া বনুয়া এবিলাক পিঠা হানে ঈশ্বর উপস্থিতি শৈতান নপলায় কিন্তু ঈশ্বরের প্রেজেন্সে আপনার জীবনত কি করে এইটো বস্তুহে তেওঁ ভয় খায় একচুয়ালি যেতিয়া ঈশ্বরের প্রেজেন্স আপনার জীবনত কাম করবলে আরম্ভ করে ডেভিল হ্যাভ রেটস একচুয়ালি যেতিয়া আপনি ঈশ্বর বাক্য স্ট্র্যাটেজিক্যালি জানে একচুয়ালি স্ট্র্যাটেজিক্যালি দেন অনলি ডেভিল হ্যাভ রেট আপনি জানে যে আমি যদি আমি আমার চার্চত আজি একচুয়ালি ইমান আপস এন্ড ডাউন কনফিউজন কি কারণে আছে কারণ আমাক মেথডিক্যালি শিকোৱা হোৱা নাই একচুয়ালি আমার মাজত লিডার্সের অভাব আছে চার্চ লিডার্স লাগে আমাক আর সেখানে ইয়াং জেনারেশন মই আপনাকে ইনভাইট করেছো কাম বি দ্য লিডার অফ গড একচুয়ালি যিজনে ট্রুথ শিকাব একচুয়ালি আনিব একচুয়ালি আছে আমার মাজত কিন্তু বহুত কম আছে ঈশ্বরে আজি আপনাক মাতিছে আহা ঈশ্বরের কারণে আমি থিয় হম আপনি জানে এজন ডক্টর যেটা ট্রেন আপ হয় এক্স্যাক্টলি কোর্স কারিকুলাম ফলো করে আর এজন যদি মেডিসিনত স্পেশালিস্ট হয় মেবি জিএমসি পড়ব পারে গুয়াহাটি মেডিকেল কলেজ কোনোবা এএমসি পড়ব পারে আসাম মেডিকেল কলেজ আর যেটা মেডিসিনত উলাই হব তিনজন ডক্টরক যেটা আপনি বহাই দিব আর যেটা মেডিসিনের কথা পাতব এক্স্যাক্টলি সেম কথা পাতব আর কোনোবা কলে হয় হয় দিস ইজ আমার জানো এই হয় সাপোজ মই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা আহিছোঁ কোনোবা ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা আহিব কোনোবা দিল্লী ইউনিভাৰ্চিটিৰ পৰা আহিব বা যদি আমি নিজৰ ছাবজেক্ট মেটাৰৰ যেতিয়া কথা পাতিম আমি এক্সেক্টলি এগ্ৰি হৈ যাম একচুৱেলি কিন্তু আমাৰ খ্ৰীষ্টিয়ানসকলক তিনি চাৰিজন বহুৱাই দিয়কচোন চব বেলেগ বেলেগ কাৰো কথা কাৰো লগত মিলিলে প্ৰব্লেমটো ক'ত আছে চাৰ্চ আপুনি জানে ডক্ট্ৰিন বিব্লিকেল ডক্ট্ৰিনৰ প্ৰব্লেম আছে
আর ডক্ট্রিন মানে বহুত এইবিলাক নিয়ম নীতি কথা নহয় একচুয়ালি ডক্ট্রিন শব্দটো লেটিন ভাষাৰ ডক্ট্রিনা শব্দৰ পৰা আহিছে আৰু ডক্ট্রিনা শব্দৰ অৰ্থটো হৈছে টিচিং অৰ ইনষ্ট্ৰাকচন ভেৰিফাইড বাই ৰেফাৰেন্স বুলি কোৱা হৈছে যে এটা শিক্ষা বা এটা আইডিয়া এটা বিলিফ চিষ্টেম যাক এটা ৰেফাৰেন্সেৰে ভেৰিফাইড কৰা হৈছে যেনেকে ডক্টৰ মেডিকেল সায়েন্সত যদি আপুনি চাব মেডিচিন যদি কোনোবা ডিপাৰ্টমেণ্টত যায় এই এইটো কোৰ্চ কাৰিকুলামটো ভেৰিফাই কৰা হৈছে এক্সেক্টলি ছেইম সকলো ইউনিভাৰ্চিটিত ৰখা হৈছে বাট আমাৰ ডক্ট্ৰিন বিব্লিকেল ডক্ট্ৰিন নহয় বনাই লোৱা ডক্ট্ৰিন আমি ভাবো মই কেথলিক মোৰ ডক্ট্ৰিন বেলেগ বাপ্টিষ্ট বেলেগ বা বিলিভাৰ্ছ বেলেগ বাট এই ডক্ট্ৰিনবিলাকক লৈ পেলাই আমি খোৱা কামৰ কৰি থাকোঁ একচুৱেলি এটাই ডক্ট্ৰিন ফ'ল' কৰিব লাগে বিব্লিকেল ডক্ট্ৰিন হোৱাট দ্য বাইবল ছেজ আমাৰ নিয়ম নীতিবিলাক ভাল আছে উই ৰিস্পেক্ট দেম বাট যদি কেনেবাকৈ আমাৰ নিয়ম নীতি ওচৰৰ বাইকৰ এগেইনষ্টত আহে আমি বাদ দিব লাগে তেনেকুৱা নিয়ম নীতি একচুৱেলি হালেলুয়া আমি বিভিন্ন কাৰণত আমাৰ ডিনমিনেশ্যনবিলাক বনাইছোঁ এণ্ড থেংক গড ফৰ ডেট আমেৰিকাত যেতিয়া বাপ্টিষ্ট উলিয়ালে একচুৱেলি এটা বিশেষ পাৰ্পাছত তেওঁলোকে কৰিলে অলপ ভাল আছে একচুৱেলি উই একচেপ্ট ইট লাইক ইংলেণ্ডত আৰম্ভ হৈ গ'ল কেথলিজিম ইটালীত ভাল আছে তেওঁলোকৰ সুবিধাৰ কাৰণে কিবা এটা বনালে কিবা এটা ডিনমিনেশ্যন আমি বনালোঁ ভাল আছে বাট ইট ডাজেণ্ট মিন ইয়াৰ অৰ্থ এইটো নহয় যে আপুনি ডক্ট্ৰিনত একমত হ'ব নোৱাৰে একচুৱেলি ইছৰ বাইকত একমত হ'ব নোৱাৰে আজি আমাৰ নিয়ম নীতিত আমি ইমান সোমাই পৰিছোঁ বাইবেলটো বাদ দিয়াহে বাদ দিয়া আমাৰ নিয়ম নীতিত আছে চাৰ্চ আজি আজি মই হাম বিকজ আই লাভ দ্য বডি অফ খ্ৰাইষ্ট মই ঈশ্বৰৰ বডি অফ খ্ৰাইষ্টক ভাল পাওঁ একচুৱেলি চাৰ্চক ভাল পাওঁ এভৰি বিলিভাৰ্ছক ভাল পাওঁ এণ্ড ফ্ৰম দ্য হাৰ্ট অফ মাই লাইফ মোৰ জীৱনৰ হৃদয়ৰ পৰা মই কৈছোঁ যে আমি একচুৱেলি ঈশ্বৰৰ বাইকক গুৰুত্ব দিবলৈ সময় হ'ল একচুৱেলি আমাৰ প্ৰগ্ৰেমবিলাক যে আমি অৰ্গেনাইজ কৰোঁ একচুৱেলি দ্য ৱৰ্ল্ড অফ গড শ্বুড বি টপ প্ৰায়ৰিটি একচুৱেলি শ্বুড বি টপ প্ৰায়ৰিটি আজি যে আমাৰ অৱস্থা এনেকুৱা কাৰণ আমি ঈশ্বৰৰ বাইকক গুৰুত্ব নিদিওঁ একচুৱেলি আমি এণ্টাৰটেইনমেণ্ট ভাল পাওঁ ভাল আছে গান গাই থাকোঁ নাচি থাকোঁ বিৰাট ভাল আছে কিন্তু এনেকুৱা হয় একচুৱেলি আমি ভাগৰ লগাই লগাই পেলাই মানুহ যেতিয়া টোপনি যাব তেতিয়া ঈশ্বৰৰ বাইকক ক'বলৈ দিয়ে একচুৱেলি যিটো বাইকৰ আপোনাৰ জীৱন চেঞ্জ কৰিব আৰু এইটো আমি একচুৱেলি এটমছফিয়াৰ বেয়া কৰি দিওঁ মই বেয়া পোৱা নাই আপোনাক একচুৱেলি বাট মই ৰিয়েলি ডিচাইড কৰিছোঁ যে নো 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 ৱৰশ্বিপ ঈশ্বৰক আৰাধনা কৰোঁ আৰু ঈশ্বৰৰ বাইক টপ প্ৰায়ৰিটি হ'ব লাগে আমাৰ জীৱনত যদি ৰিজাল্ট লাগে চাৰ্চ যদি ৰিজাল্ট লাগে আমাৰ যদি আমাৰ জীৱন চেঞ্জ হ'ব লাগে শ্বুড বি আমাৰ জীৱনত টপ প্ৰায়ৰিটিত ঈশ্বৰক আৰাধনা কৰা আৰু ঈশ্বৰৰ বাইকৰ টপ প্ৰায়ৰিটিত আহিব লাগে হালেলুয়া